আশা কৰো সকলো ভালে আছে মু চেনেলে আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু ভাবিলো আজি ব্লগ এটা ষ্টাৰ্ট কৰো একচুয়ালি এটা 6টা বাজিছে আবেলি আৰু মই খাবলৈ লৈছো চাহ একা বনাইছো আৰু লগতে ভাবিলো ব্লগ এটা ষ্টাৰ্ট কৰো কাৰণ হাজবেণ্ডো ঘৰত নাই আয়ু আৰু মই আছো ঘৰত সেইটো কাৰণে ভাবিলো বৰ হোৱাতকৈ ব্লগ এটা ষ্টাৰ্ট কৰি দিয়াই ভাল হয় ব্লগটো শেষলৈকে চাই থাকিব এতিয়ালৈকে একো প্লেনিং নাই যে মই কি কৰিম কি নকৰিম কিন্তু ভাবিলোঁ ব্লগ এটা ষ্টাৰ্ট কৰি দিওঁ কাৰণে মানে ভবাৰ কাৰণে কৰি দিলোঁ একচুৱেলি সেইটোৱে কথা ভাল থাকিল শেষলৈকে চাব ব্লগটো আৰু ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব যদি নতুন হয় আৰু যোনে যোনে চাই থাকে মোক কমেণ্ট কৰে বহুত বহুত ধন্যবাদ বহুত ভাল লাগে আপোনালোকৰ কমেণ্টবিলাক পঢ়ি মই প্ৰতিটো কমেণ্টে যিমান পাৰোঁ ৰিপ্লাই দিবলৈ চেষ্টা কৰোঁ ঠিক আছে তেনেহ'লে এতিয়া আয়ু টিভিটো লগাই দিছোঁ তাৰ কাইলৈ আছে এক্সাম সেইটো কাৰণে মই অলপমান পঢ়ালোঁ তাৰপিছতে এতিয়া টিভিটো লগাই দিছোঁ সেই টিভিটো চাওক তেতিয়ালৈকে মই চাহ কাপ খাওঁ আৰু তাৰপিছত চাওঁ কি কৰোঁ কি কি নকৰোঁ আজি ভাতৰ লগত কি বনাম সেইটোও গম নাপাওঁ কাৰণ আজি হাজবেণ্ড নাই যে ঘৰত আমি দুটাই কিনো খাম আৰু বনাবলৈ মনেই নাযায় অকলে থাকিলে একচুৱেলি খোৱাবিলাক খেলিমেলি হৈ যায় সাধাৰণতে সি মানে আমি য'তে যাওঁ লগতে যাওঁ কিন্তু আজি মই নাযাওঁ সি অকলে যাব সেইটো কাৰণে আহিবগৈ বাৰু কিন্তু ভাত নাখায় ঘৰত একচুৱেলি সেইটো কাৰণে মই এতিয়া আমাৰ দুটালৈ বনাম কি বনাম নাজানো আৰু চাওঁ কি বনাওঁ আপোনালোকক দেখুৱাম কি বনাওঁ আৰু মোৰ লগত থাকিব শেষলৈকে ঠিক আছে তেনেহ'লে চাই থাকক এতিয়া মই চাহ কাপ এনজয় কৰি লওঁ গাইজ এতিয়া 8:30 হৈ গ'ল আৰু মই ভাত বনোৱাই নাজানেনে ফোনত কথা পাতি থাকোঁতে বহুত দেৰি হৈ গ'ল আজি বহুত দিনা মোৰ লগৰজনীয়ে ফোন কৰিছিলে তাতে কথা পাতি আছিলোঁ আৰু এতিয়া ব'লক তেনেহ'লে একেবাৰে পাকঘৰলৈ যাওঁ আৰু ভাত বনাওঁগৈ আজি কিবা এটা বনাম সেইটো ভাবি চিন্তি চাই পেলাই বস্তু এটা বোলে একদম চিম্পল হয় আপোনালোকেও অকলে অকলে থাকিলে বনাব পাৰিব বা কোনোবা আহিলেও বনাই দিব পাৰিব বা টিফিনতো ল'ৰা ছোৱালীক দিব পাৰিব ব'লক তেনেহ'লে বনাওঁগৈ বেছি দেৰি নকৰোঁ এতিয়া আমি আছোঁ পাকঘৰত আৰু এইখিনি ধনিয়া আজি বনাম ধনিয়া ৰাইচ ধনিয়া অকণ সৰহকৈ লাগে কিন্তু মোৰ ওচৰত এইকেইডালে আছিলে শুকাই গৈছিলে মই ভাবিলোঁ এইকেইডাল পেলাই দিয়াতকৈ সেইটো কাৰণে ধনিয়া ৰাইচ বনাওঁ তাৰ কাৰণে ধনিয়া কেইটামান লাগিব পদিনা পাত থাকিলে ভাল হয় কিন্তু মোৰ ওচৰত বৰ্তমান নাই যি আছে মই সেয়া দিয়ে বনাম আপোনালোকে মানে ঘৰত থকা বস্তুৰে বনাব পাৰিব আৰু এয়া পিঁয়াজ একদম অকণমান লৈছোঁ সৰু সৰু গোটা গোটা পিঁয়াজটো যোনটো সেইটো হ'লে আৰু ভাল হয় আৰু লগতে ধনিয়া কেইফুটামান লৈছোঁ আৰু এতিয়া মিক্সিত তাত পেষ্ট বনাই ল'ম এইখিনি সৰু মিক্সি বাতি এটা লৈছোঁ এতিয়া গোটেই বস্তুখিনি তাত দি দিম ধনিয়াখিনি প্ৰথম দিছোঁ পিঁয়াজ কেঁচকল দিছোঁ তাৰপিছতে মই দি দিছোঁ নহৰু আৰু অকণমান মোৰ নাৰিকলৰ গুড়া আছিলে এইখিনি মই দি দিম নাৰিকলৰ গুড়াটো আপোনালোকে স্কিপো কৰিব পাৰে নিদিওঁ বুলি ক'লে বা ফ্ৰেছ নাৰিকল যদি থাকে সেয়াও দিওঁ বুলি দিলে দিব পাৰে মোৰ ওচৰত গুড়া আছিলে সেইটো কাৰণে মই গুড়া দি দিলোঁ অকণ পানী দি দিছোঁ আৰু এতিয়া এইখিনি মিহিকৈ পেষ্ট বনাই ল'ম মিহিকৈ পেষ্ট বনোৱাৰ পিছত এখন কেৰাহী গেছত তুলি লৈছোঁ আৰু কেৰাহীখন গৰম হ'বলৈ দিছোঁ ইয়াতে দি দিম মই অলিভ অইল অলিভ অইল যদি আপোনালোকৰ ওচৰত নাথাকে তেতিয়া ঘি ৰিফাইন সেইবিলাক সকলো দিব পাৰে বাটাৰ দিওঁ বুলি ক'লেও দিব পাৰে আপোনালোকে মই এতিয়া অলিভ অইলখিনিত প্ৰথমতে কাজু কেইটামান লৈছোঁ আপোনালোকে বেলেগ ড্ৰাই ফ্ৰুটছ দিওঁ বুলি ক'লেও দিব পাৰে এইকেইটা মই কাজু দিলে কিন্তু বেছি ভাল হয় একচুৱেলি সেইটো কাৰণে মই কাজু দিছোঁ এতিয়া মই এইখিনি ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি ল'লোঁ তাৰপৰা উঠাই ল'লোঁ এতিয়া ঘি অকণমান দি দিছোঁ মই ইয়াতে ঘি গোটেইখিনি ঘি দি পেলাই বনাওঁ বুলি ক'লেও আপোনালোকে দিব বনাব পাৰে এতিয়া মই ইয়াতে জাবিত্ৰী ডাঙৰ ইলাচি সৰু ইলাচি আৰু লগতে ষ্টাৰনিজ এটা দিছোঁ ষ্টাৰ চকৰি বুলি কয় যে সেইটো আৰু লগতে জিৰা দিছোঁ তেজপাত দিছোঁ আৰু পিঁয়াজ অকণমান কাটি পেলাই মই দি দিছোঁ ইয়াতে এইখিনি ফুটাৰ পিছত আৰু এতিয়া অকণমান কালাৰটো চেঞ্জ হোৱালৈকে এইখিনি মই ভাজি ল'ম আৰু কালাৰটো চেঞ্জ হোৱাৰ পিছত মই ইয়াতে চাওঁ মানে যিখিনি পেষ্ট বনাই ৰাখিছিলোঁ সেইখিনি দিব পাৰিম কিন্তু তাৰ আগতে মই নিমখ আৰু অকণমান চেনি আন্দাজমতে দি লৈছোঁ আৰু এইখিনি লৰাই ল'ম ভালদৰে চেনিটো মই বেলেঞ্চৰ কাৰণে দিছোঁ আপোনালোকে চেনিটো স্কিপ কৰিবও পাৰে কিন্তু নিমখটো চাউলখিনি যিমানটো লাগে মানে ভাতখিনিত সিমানটোকে দিব তেতিয়া আপোনালোকৰ বেছি ভাল হ'ব আৰু এতিয়া মিলাই ল'লোঁ আৰু কালাৰটো চেঞ্জ হোৱালৈকে অকণমান ফ্ৰাই কৰি ল'লোঁ এতিয়া যিখিনি মই পেষ্ট বনাই ৰাখিছিলোঁ সেইখিনিও দি দিম ইয়াতে আপোনালোকে পেষ্টটোতে নিমখ অকণমান দিওঁ বুলি ক'লেও দিব পাৰে মই পিছে নাই দিয়া এতিয়াই মই যিখিনি দিলোঁ একেলগতে দি দিলোঁ আৰু এতিয়া পানী অকণমান দি আওখালি মিক্সি বাতিটো এইখিনি মই ভাজি ল'ম ভাজি পেলাই যেতিয়ালৈকে পানীখিনি শুকাই নাযায় এবাৰ তেল ওলাই নাযায় তেতিয়ালৈকে মই এইখিনি ধুনীয়াকৈ লৰাই লৰাই ভাজি থাকিম গেছটো মিডিয়ামটো ল' কৰি এতিয়া মই এইখিনি তেল ধুনীয়াকৈ ওলাই গৈছে এতিয়া মই এইখিনি বাচমতি চাউলৰ ভাত বনাই ৰাখিছিলোঁ এইখিনি মই ইয়াতে দি দিম আৰু ভালদৰে মিলাই ল'ম
গেস তো একবার কমাই পেলে ভালদরে মিলাই লব যাতে গুটে খিনি ধুনিয়াকে কোট হয়ে যায় মানে মানে গ্রেভি টু জুনটো বনাই থৈছো হেখিনি যাতে চাউলত পুরা পুরি লাগি যায় ভাত খিনি তার পিছতে আমি এখিনি অকনমান 2 মিনিট মানকে লড়াই লম আর এখিনি আমার রেডি হয়ে গল খাবলে বহুত বেশি টেস্টি হয় একেবারে ইজিও টিফিনতো দিব পারে ঘরটো খাব পারে ব্রেকফাস্টতো আনকি খাব পারে থাকি যোয়া ভাতেদি বাসমতি চাউল নহলে বেলেগ চাউল দিও আপনাকে বনাব পারে বহুত টেস্টি হয় বনায় খাই চাব এয়া মোৰ রেডি হয়ে গল উপর মই কাজু কিটা দি দিলো আর লগতে রাইতা বনালো অনিয়নের রাইতার যদি রেসিপি লাগে তেতিয়া মোৰ চ্যানেলত চেক করব আছে আগতে বনাই থওয়া বহুত টেস্টি হয় বনায় খাই চাব মোৰ কমেন্টত জানাব আমার খানা আহি গল এয়া মোৰ আর মোৰ রাইতা আজি কম কারণ এয়া মোলে বেছিয়ে হব বাৰু মই অকণমান লৈ ল'ম ইও আহি কাইলৈ খালেও খাব পাৰিব মই থৈ দিম আৰু কাজু মই আয়ুৰ ইয়াত নাই দিয়া কাৰণ আয়ুৱে কাজু নাখায় সি তাক মই আগতে খুৱাই দিলোঁ কাৰণে আয়ুৰ আৰু আয়ুৱে ৰাইতা নাখায় কাৰণে এইকেইটা ঠিক আছে তেতিয়া আমি খাই লওঁ মোৰ বিৰাতে গৰম উঠিছে মুখখন ধুই আহি মই পানী অকণমান খাই ল'লোঁ তাৰপিছত ভাবিলোঁ আপোনালোকৰ লগত কথা পাতি লওঁ আৰু ফটোকেইখন মানে মাৰিলোঁ খানা ঠিক আছে তেতিয়াহ'লে আমি খাই লওঁ তাৰপিছতে আপোনালোকক লগ পাই আধা খালোঁ আৰু আধা খাব নোৱাৰিলোঁ কিন্তু ইয়াৰ যিমানখিনি কাজু আছিলে সেইখিনি মই চব খালোঁ মোৰ ৰাইতাও ইমানখিনি থাকি গ'ল আয়ুৱে চব একোৱে খাব পৰা নাই চাগে গম পালে বহুতো টেষ্টি হৈছে খাবলৈ যদি খোৱা নাই বনাই খাই চাব হেল্ল' গাইজ গুড মৰ্ণিং আশা কৰোঁ সকলো ভালেই আছে আয়ুক স্কুল পঠিয়ালোঁ স্কুল পঠিওৱাৰ পিছত মই গা চাহ সকলোখিনি ধুলোঁ আৰু এতিয়া মই ব্ৰেকফাষ্ট কৰিব লৈছোঁ ৰাতিপুৱা যিহেতুকে গৰম পানী এগিলাচ এটি দিয়ে মোৰ দিনটো আৰম্ভ হয় আয়ুক স্কুল থাকিলে স্কুলত পঠিওৱাৰ পিছতহে মই ব্ৰেকফাষ্ট কৰোঁ আৰু আজি ব্ৰেকফাষ্টটো একেবাৰে চিম্পল ডিম অমলেট কৰি লৈছোঁ আৰু লগতে চাহ আছে একচুৱেলি আজি ভাত সোনকালে বনাম আৰু এফালে যাবলৈও আছে সেইটো কাৰণে মই ব্ৰেকফাষ্টটো একেবাৰে চিম্পলকৈ কৰিছোঁ আৰু আয়ুক স্কুলত পঠিওৱাৰ পিছত মই ব্ৰেকফাষ্ট কৰোঁ সাধাৰণতে তাৰ স্কুল থাকিলে আৰু এতিয়া বহি পেলাই শান্তিৰে বহি পেলাই মই ব্ৰেকফাষ্টটো কৰিম আৰু লগতে কেইটামান গান এনজয় কৰিম ৰাতিপুৱাই মোৰ গানেদিয়ে থেৰাপী আৰম্ভ হয় মানে মোৰ ভাল লাগে ৰাতিপুৱাই গান শুনি সেইটো কাৰণে মই ভইচ অভাৰে কৰি দিছোঁ গাইজ ব্ৰেকফাষ্ট চেকফাষ্ট কৰাৰ পিছত এতিয়া ভাবিছোঁ এটা কাম কৰোঁ একচুৱেলি মই ৰাতিপুৱাই গোটেইখিনি কাম কৰি ল'লোঁ সেইটো কাৰণে আজৰি হৈ আছিলোঁ ভাবিছোঁ যোনখিনি বস্তু যোনখিনি অৰ্নামেণ্টছ ৰেগুলাৰলি মই পিন্ধি থাকোঁ সেইখিনি সাধাৰণতে লেতেৰা হয় সেইটো কাৰণে সেইখিনি চাফা কৰি লওঁ আয়ু স্কুলৰ পৰা অহা আগতে তাৰপিছত মই ভাত বনাবলৈ আৰম্ভ কৰিব পাৰোঁ সেইটো কাৰণে মই পেন এখন গেছত তুলি লৈছোঁ গেছটো একেবাৰে কমাই লৈছোঁ আৰু অকণমান পানী দি দিছোঁ ইয়াতে মই দিছোঁ লিকুইড চাৰ্ফ যোনটো মেচিনত আমি ইউজ কৰোঁ আপোনালোকে নৰ্মেল চাৰ্ফো দিব পাৰে লিকুইড চাৰ্ফটো সহজতে ঘূলি যায় কাৰণে মই দি দিছোঁ আৰু অকণমান ভিনেগাৰ দিছোঁ এচামুচ মানে হ'ব আৰু লগতে অকণমান বেকিং চ'ডা দি দিম ইয়াতে এনেকৈ একচুৱেলি সোণৰ বস্তুতকৈ ডায়মণ্ডৰ বস্তুবিলাক বেছি চাফা হয় আপোনালোকে যদি ট্ৰাই কৰা নাই ট্ৰাই কৰি চাব পাৰে আপোনালোকৰো সুবিধা হ'ব সেইটো কাৰণে মই দেখুৱাই দিলোঁ মই অকণমান টুথপেষ্টো দি দিম আপোনালোকে কলগেট দিব পাৰে ঘৰত যদি থাকে কলগেট দি একচুৱেলি বেছি চাফা হয় মোৰ ওচৰত কলগেট নাছিলে সেইটো কাৰণে মই যি আছিলে সেইটোৱে দি দিলোঁ আৰু গেছটো একেবাৰে কমাই দিছোঁ দেখিছেনে এতিয়া মই এইখিনি অফ কৰি দিম ভালকৈ মিলাই পেলাই আৰু এনেকৈয়ে থাকিবলৈ দিম আৰু তাৰপিছত এঘণ্টামান ৰাখি দিলে হৈ যায় একচুৱেলি অভাৰনাইট ৰাখিলে বেছি ভাল হৈ যায় এতিয়া এঘণ্টামানৰ কাৰণে ৰাখিম যেতিয়ালৈকে মোৰ ভাত বনাই কমপ্লিট হয় তেতিয়ালৈকে মই এইখিনি ৰাখি দিম আৰু তাৰপিছত ঘঁহি পেলাই ভালদৰে ধুই দিম আৰু তাৰপিছতে এইখিনি ধুনীয়াকৈ চাফা হৈ যাব পিন্ধিব পৰা হৈ যাব গাইজ আশা কৰোঁ সকলো ভালেই আছে মই আপোনালোকক দুদিন মাজত গেপ ৰাখি আজি লগ পাইছোঁ আৰু এতিয়া ভাত পানী বনাই হৈছে মই জুৱেলাৰীখিনি যিখিনি যেনেকৈ চাফা কৰিলোঁ আপোনালোকক দেখালোঁ এতিয়া ভাত পানী বনাই হৈ গ'ল মানে আধা ঘণ্টাকৈ ওপৰ হৈ গ'ল এঘণ্টামান হ'বলেই হ'ল তেনেহ'লে ব'লক এতিয়া সেইখিনি চাফা কৰি লওঁ আৰু কেনেকৈ চাফা কৰোঁ মই আপোনালোকক দেখুৱাওঁ আশা থাকিল আপোনাৰ সেইখিনি চাই পেলাই অকণমান হ'লেও সুবিধা হ'ব বুলি সেইটো কাৰণে মই দেখালোঁ একচুৱেলি আৰু এই দুদিন মই বহুত বিজি আছিলোঁ মাজতে সেইটো কাৰণে মই আৰু বহুত গৰমো আছিলে সেইটো কাৰণে মই আজি ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো ঠিক আছে তুমি ব'লক একেবাৰে চাফা কৰি লওক মই পানী অকণ খাই লওঁ তাৰ আগতে কাৰণ মই ভাত বনাই আজৰি হৈছোঁ যে বহুত গৰম পৰিছে যিহেতুকে পানী খাই থকাটো খুবেই জৰুৰী সেইটো কাৰণে
তারপিছতে আমি সাফা করিমগে বলে মই আপোনাক দেখা মই এঘন্টা মানৰ কাৰণে ৰখা হৈ গল তেতিয়ালৈকে মই ভাতটো বনাই হৈ গল আৰু এইখিনি এডাল মই ব্ৰাছেদি মানে টুথব্ৰাছেদি ভালকৈ ঘঁহি ঘঁহি চাফা কৰি দিম আৰু এইখিনিৰ পৰা চকচকীয়া চাফা হৈ যাব আপোনালোকে পিন্ধিব পাৰিব এনেকৈ যদি চাফা কৰা নাই চাফা কৰি চাবচোন বহুত চাফা হয় চৰ্টো যদি কিবা আইডিয়া আছে চাফা কৰা ইয়াতকৈও চাফা হোৱা তেনেহ'লে মোক জনাব আৰু বিশেষকৈ ডায়মণ্ডৰ আঙুঠিটো বহুত লেতেৰা হৈছিলে এনেকৈ আপোনালোকে বেকিং পাউডাৰ দি পেলাই ভিনেগাৰ দি পেলাই ডায়মণ্ডৰ বস্তু চাফা কৰিলে বহুত চাফা হয় এবাৰ ট্ৰাই কৰি চাব আৰু মোক কমেণ্টত জনাব চেইনডাল লেতেৰা হৈছিলে বহুত দিন মই ধোৱা নাছিলোঁ একদম ধুনীয়াকৈ চাফা হৈ গ'ল আকৌ চাইনিং হৈ গ'ল পলিচ কৰিবলৈ দিয়াতকৈ এনেকৈ ঘৰতে ধুই ল'ব পাৰে একদম ধুনীয়াকৈ চাফা হৈ গ'ল আৰু লগতে লেতেৰা হৈছিলে এইটো আঙুঠিটো বিৰাটেই লেতেৰা হৈছিলে মই বহুত দিন এইটো একচুৱেলি তেনেকৈ চাফা কৰিব নোৱাৰি নৰ্মেলি যেনেকৈ এইবিলাক আঙুঠি চাফা কৰিব পাৰি তেনেকৈ চাফা কৰিব নোৱাৰি বহুত লেতেৰা হৈছিলে ফ'কাছেই কৰা নাই ভালকৈ কেমেৰাটোৱে আৰু এতিয়া ইমানেই ধুনীয়াকৈ একদম পূৰা শ্বাইন হৈ গ'ল নতুন টাইপৰ বহুত এনেকৈ খাজ খাজ আছে যে এয়া এনেকৈ এনেকৈ খাজ খাজ আছে যে সেইটো কাৰণে তেনেকৈ চাফা কৰিব নোৱাৰি সেইটো কাৰণে আৰু বাকী এই দুটাটোতো ধুনীয়াকৈ এইকেইটা মই প্ৰায় চাফা কৰি থাকোঁ দুদিন তিনিদিনৰ মূৰে মূৰে সেইটো কাৰণে এইকেইটা ইমান লেতেৰাও হোৱা নাছিলে আৰু লগতে কৰি দিলোঁ আৰু এই ব্ৰেচলেটডাল লেতেৰা হৈছিলে মিহি যে এইডাল বহুত মিহি আৰু ৰ'জ গ'ল্ড হয় যে যোনটো চাইনিং প্ৰথমতে কিনোতে থাকে সেই চাইনিংটো পিছত নাইকিয়া হৈ যায় ৰ'জ গ'ল্ডটোত আৰু এইটো ধুনীয়াকৈ এইখিনি চাফা হৈ গ'ল এই থালিখন মোৰ এখন চিম্পল চিকেন আৰু লগতে চালাড আছে মই ৰেচিপি নিদিলোঁ আৰু বহুত ইজি হয় এইটো কাৰণে মই একেবাৰে কথা পাতিবলৈ এতিয়াহে টাইম পাইছোঁ আৰু এতিয়া এফালে যাবলৈ ওলাইছোঁ চিনেমা চাবলৈ যাওঁ বুলি ভাবিছোঁ বহুত দিন হ'ল ব্ৰহ্মাষ্ট্ৰখন লাগি আছে আমি পিছে টিকেট পোৱা নাছিলোঁ কাৰণে চোৱা নাছিলোঁ ফুলেই হৈ আছিলে সেইটো কাৰণে এতিয়া পাইছোঁ যিহেতুকে চাওঁগৈ আজি সময় সুবিধা মিলিছে আৰু লগতে আজি মই জুৱেলাৰীখিনি আপোনালোকক কেনেকৈ মই কেনেকৈ ধুওঁ সেইটো দেখালোঁ একচুৱেলি পলিচ কৰিবলৈ দি থকা বৰ এটা ভাল নহয় সেইটো কাৰণে মই যিমান পাৰোঁ তেনেকৈ ধুবলৈ চেষ্টা কৰোঁ এইবাৰ পিছে বহুত দিন হৈছিলে মই ধোৱা নাছিলোঁ কিন্তু এনেই মই এসপ্তাহ দহদিনৰ মূৰে মূৰে ধুই থাকোঁ আৰু এইকেইটা চাফা কৰিয়ে থাকোঁ মাজে মাজে দুদিন এদিনৰ মূৰে মূৰে কাৰণ এইকেইটা চাফা কৰিবলৈ ভাল কিন্তু এইটো আৰু এইডাল চাফা কৰিবলৈ অকণমান দিগদাৰ ব্ৰাছ শ্ৰাছ মাৰি যদি চাফা নকৰোঁ তেতিয়া একদম পূৰাপুৰি চাফা নহয় পূৰা ধুনীয়াকৈ এতিয়া চাফা হৈ গ'ল আপোনালোকে দেখিছে আশা কৰিলোঁ আপোনালোকৰ সুবিধা হ'ল ভিডিঅ'টো চাই আৰু মই একদম পৰহি তাৰ আগদিনাখনে ষ্টাৰ্ট কৰিছিলোঁ ব্লগটো কিন্তু মাজতে দুদিন মই নিদিলোঁ কাৰণ মই বিজি আছিলোঁ সেইটো কাৰণে আৰু লগতে বহুত বেছি গৰমো আছিলে আজিও পিছে গৰম এতিয়া মই ঘামিয়ে গৈছোঁ আৰু মই কি পিন্ধিছোঁ দেখাই দিছোঁ ৰ'ব মোৰ আজিৰ ড্ৰেছ বহুদিনেই হ'ল এইবিলাক লোৱা আগতে পিন্ধিছোঁ কিন্তু মই আজিলৈকে ভিডিঅ' কৰা নাই একচুৱেলি সেইটো ড্ৰেছ দেখাওঁৱে যিহেতুকে সেইটো কাৰণে মই আপোনালোকক দেখাই দিছোঁ ঠিক আছে তেনেহ'লে ভিডিঅ'টো ইমানতে সামৰি দিওঁ যদি ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আকৌ লগ পাম নতুন এটা ৰেচিপি ভিডিঅ' বা ব্লগৰ সৈতে আৰু যোনে যোনে ব্লগবিলাক চাই বহুত বহুত ধন্যবাদ কমেণ্ট কৰিব মোক শেষত আৰু আজি ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি পাৰোঁ আজি কেইটামান টিপ ল'বলৈ চেষ্টা কৰিম আৰু যদি নোৱাৰোঁ তেতিয়া থাকি যাব ইমানতে সামৰি দিম সকলো সুস্থ থাকক সুখী থাকক হেল্ডি থাকক তাৰ কামনাৰে বাই এতিয়া তিনিটা বাজিবই হৈছে প্ৰায়ে কিন্তু আমি আমাৰ চাৰিটা বজাত মুভিখন চাবলৈ আছে কিন্তু মই আয়োগ একচুৱেলি ঘৰত থৈ যাম থ্ৰী ডিত যিহেতুকে লৈছোঁ সেইটো কাৰণে সি চাবলৈ অকণ দিগদাৰ পাব সেইটো কাৰণে তাক মাৰ ওচৰত থৈ যাম আৰু আমি দুটা যাম অকলে ঠিক আছে তেনেহ'লে বাই